ৰাতিপুৱা বতাহটো ভাল লাগে ন, আমাৰ গলিটোত মই সোমালোঁ, মোৰ ছোৱালীজনীক অ'টোত উঠাই থৈ দিলোঁ, স্কুল যাবৰ কাৰণে ওলাইছে। ৰাতিপুৱা সোনকালে উঠিবচোন, সোনকালে উঠিলে বতাহটো ভাল লাগে, কিবা আৰু নিজান হৈ থাকে, গাড়ী মটৰো কম থাকে। কিন্তু অকণ দেৰি হ'লে 9টা 10টা বাজিলে গাড়ী মটৰৰ কোপ কি চাব, গাড়ী মটৰৰ কোপটো কোপে, আৰু কি হেৰি ল'ৰা ছোৱালীও পাৰ হ'ব নোৱাৰে। মানুহ আছে এতিয়া মেচিনেৰী বস্তুটো বেছি হৈ গৈছে, এতিয়া মানুহ কামখিনি মেচিনেৰী বস্তুখিনি নাইকিয়া কৰি দিছে। এতিয়া চাবচোন ডাঙৰ ডাঙৰ ফেক্টৰীত আগত মানুহে কাম কৰিছিলে, মানুহে মতিয়া কৰিছিলে, মানুহে কিবা এটা কৰিছিলে, এতিয়া মানুহৰ দৰকাৰে নাই। ডাঙৰ ডাঙৰ মেচিন বাহিৰৰ পৰা আনি পেলাই সেই মেচিনেই মানুহৰ কাম কৰিবলগীয়া হৈছে। আৰু খানাও পাৰে, কোনকেইটা কাম নাইট ডিউটি কৰিব পাৰে, ছিকিউৰিটি কৰিব পাৰে, সেইকেইটাত বেছি আছে, আৰু অফিচৰ কামখিনি আছে। কিন্তু আজিকালি টাইপিংটো আছিলে, টাইপিং নাই, টাইপিংটো লাহে লাহে উঠি গৈছে, তেনেকুৱা বহুত বিধৰ নাইকিয়া হৈছে। এতিয়া আমাৰ ধৰক আপোনাৰ মেচিনেৰী বস্তু নকওঁ, এতিয়া আপোনাৰ ৰেচন দোকানৰ কথাই কওঁ। ৰেচন দোকানত আপোনাৰ যেতিয়াৰ পৰা BJP চৰকাৰ আহিলে ৰেচনটো নাইকিয়া কৰিলে, ৰেচনটো নাইকিয়া কৰিলে, হ'লেও যাবা নি দাদা চলি চলি ফুৰে। এতিয়া যেতিয়াৰ পৰা BJP চৰকাৰ আহিলে আপোনাৰ কিমানে নহয় 5-6 বছৰ মানে হ'ব কাৰণে হ'ব, কেৰাচিনটো বনেই কৰিলে। এতিয়া সকলোৱে ভাবিছেনে সেই কেৰাচিনবিলাক গৈছে ক'ত, কেৰাচিনখিনিতো বনেই কৰিলে, এতিয়া চবৰ লাইন হৈ গ'ল, চাকি নাইকিয়া হৈ গ'ল, কিন্তু কেৰাচিনখিনি চৰকাৰে কৰিছে কি, কেৰাচিনখিনি বাহিৰত বিকিছে নেকি? আগতেও কেৰাচিন দিয়ে, এতিয়া কেৰাচিন নিদিয়াই হৈ গ'ল, সেইটো এটা কথা। আৰু এনেকুৱা কৰি কৰি চাউলটো নাইকিয়া কৰি দিব, চাউলটো নাইকিয়া কৰি দিব, নাইকিয়া কৰিলে আধা দিন নাইকিয়া কৰিলে, যাৰ যাৰ আধাৰ দিব নোৱাৰে সিহঁতক ৰেচন কাৰ্ডৰ পৰা কাট খালে। এতিয়া আকৌ ফিংগাৰপ্ৰিণ্টছো আহিছে, ফিংগাৰপ্ৰিণ্টছটো যেতিয়া নিমিলিব নকৰিব তেতিয়াও সেইটো আধা দিন মানুহ নাইকিয়া হৈ যাব, তেনেকুৱা কৰি কৰি চাউলটোও নাইকিয়া কৰি দিব। সেই তেনেকুৱা কৰি কৰি মানুহে বস্তুকেইটা নাইকিয়াই কৰি থৈ দিব। এতিয়া আজি মই ৰাতিপুৱা আপোনাৰ বাতৰি চাইছোঁ, বাতৰি যেন কেন্দ্ৰ চৰকাৰে কি কি যেন ওলাই থাকে মই বুজি নাপাওঁ। এতিয়া ব্ৰিটিছে ইণ্ডিয়া নামটো দি গ'ল, ইণ্ডিয়া মানে ভাৰত, মানে ইংলিছৰ যোনটো হয় হিন্দীত বেলেগ হয়, তেতিয়া আমি ইংলিছৰ ৱৰ্ডটো ব্যৱহাৰ কৰিব নালাগে। ব্ৰিটিছে বহুত বস্তু দি থৈ গৈছে, আপোনাৰ ইংলিছতে কৈছে, ব্ৰিটিছেতো হিন্দীত আৰু অসমীয়াত কোৱা নাই কথাখিনি। সেই আপোনাৰ এতিয়া ব্ৰিটিছে যদি ফ্লাৱাৰ কৈছে আমি ফুল কৈছোঁ বা, তেতিয়া ব্ৰিটিছে যদি আপোনাৰ হেৰি স্কাই কৈছে তেতিয়া আমি কৈছোঁ কি আকাশ, তেনেকুৱা এটা কথাই জানে। যেনেকৈ কেট ডগ, যেনেকৈ ধৰক এনেকুৱা মই এটা দেখাইছোঁ এক্সাম্পল হিচাপে, ট্ৰি গছ, এইকেইটা ইংলিছত ব্যৱহাৰ হয়, এইটো ব্ৰিটিছে কোৱা ৱৰ্ড হয়, তেতিয়া সেইকেইটাও পৰিৱৰ্তন কৰি দিব লাগে। তেতিয়া আমাৰ ভাৰতত হিন্দী আৰু হিন্দী বাংলা আৰু তামিল চামিল বা সেইকেইটা ভাষা প্ৰচলিত হ'ব, অসমীয়া আমাৰ অসমত অসমীয়া প্ৰচলিত হ'ব, সেইকেইটা ভাষাই প্ৰচলিত হ'ব লাগে। যেন এটা এটা কেন্দ্ৰ চৰকাৰে মানে ন বিদ্যা ওলাই থাকে, সেইকেইটা এটা ভাল কৰ্ম কৰিব লাগে, ভাল কিবা এটা কৰিব লাগে, সেইকেইটা নকৰি কেন্দ্ৰ চৰকাৰে ইণ্ডিয়া নামটো আঁতৰাই এতিয়া ভাৰত কৰিব। ভাৰত ইণ্ডিয়াত আছে কি, ইণ্ডিয়া নামটো থাকিলে কি আমাৰ ভাৰতৰ মানুহখিনি উন্নত নহ'ব, আমাৰ তলত পৰিব। উন্নত কৰিব হ'লে এইকেইটা মানে মগজৰ পৰাই দৃষ্টিভংগীখিনি চেঞ্জ কৰিব লাগিব। আমি ইণ্ডিয়া ভাৰতত কি আছে একো নাই ক'লে হয়, এতিয়া ধৰক যি হিন্দী যদি ভাৰত হৈছে ইংলিছত ইণ্ডিয়া হৈছে, তেনেকুৱা আপোনাৰ এটা কথা কৈছোঁ। আমাৰ যদি ইংলিছ ৱৰ্ডটো ব্যৱহাৰ কৰিবলৈ নালাগে তেনেহ'লে আমাৰ কেলৈ অসমীয়া মিডিয়ামত হিন্দী মিডিয়ামত ইংলিছটো ব্যৱহাৰ কৰিছে, ইংলিছটো নাইকিয়া কৰি দিব লাগে। কেলৈ সেইকেইটা ব্ৰিটিছৰ পৰাই আহিছে, ব্ৰিটিছে হিন্দী আৰু অসমীয়া বকা নাছিলে, মাদ্ৰাছী বকা নাছিলে, পাঞ্জাবী বগান আছিলে, সিহঁতে ইংলিছতে কথা পাতিছিলে। কেন্দ্ৰ চৰকাৰে এটা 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 কেনা ওলাই থাকিব। আৰু এতিয়া ইলেকশ্যন হ'ব কি আপোনাৰ একেদিনতে হ'ব, একেদিনতে চবতে ইলেকশ্যন, একেদিনত মানে তাত গেবলিং কিবা হ'ব, সেইকাৰণে একেদিনত হ'ব। যাৰ মনত ভয় থাকে সিহে এইকেইটা কৰে, নাজানো এবাৰ ইলেকশ্যন কোন আহে। যোনে হওক ভাল চৰকাৰ আহিব লাগে, আমাৰ যেন ভাৰতখন ভালমতে চলিব লাগে, আৰু কুবুদ্ধি ধৰ্ম প্ৰচাৰ লৈ কথা নহয়, যাতে দুখীয়াক সহায় কৰা এটা লাগে, দুখীয়াক যোনে সহায় কৰিব, আমি ৰাইজ
গোটে রাইজে প্রতিনিধিটা উঠা দিও ভারত বা অসমত, সেই অসমৰ প্রতিনিধিটো যদি আমাৰ যদি ভাল থাকে তেতিয়াহে দেশখন ভাল হব। কোনোহয় এটা সৎ এটা কাহিনী আছিলে, বিক্ৰমাদিত্য ৰজাৰ কাহিনী এটা আছিলে, সৎ লোকৰ সৎ কথা, অসৎ লোকৰ অসৎ কথা, দুটা ঘৰত ভাত আছিলে। এটা ভাতৰ কৈছিলে আহক বহক খবৰ কি কওক, আৰু এটা কৈছিলে মাৰ মাৰ ধৰ ধৰ, তেনেকুৱা মাৰ মাৰ ধৰটো নালাগে, আহক বহক খবৰ কওকটোহে আপোনাৰ প্ৰতিনিধি লাগে। সেইকাৰণে এবাৰ যোনে নিৰ্বাচন সময়ত চবে চাই চিন্তি ভোট দিব যাতে পিছলৈ পাঁচ বছৰ কি আমাৰ 14 বছৰলৈকে এতিয়া যিমানখিনি জ্বালা যন্ত্ৰণা হৈছে সেই তেনেকুৱা নহওক, যোনে প্ৰতিনিধি হওক আমাৰ অসমখন আমাৰ ভাৰতখন ভাল পথে চলি যায়, হাই কাজিয়া নহয়, দায়িত্ব সীমাত নাথাকে, যাতে চবক একেলগতে সাৱটি একেলগত লৈ যোৱাৰ চেষ্টা কৰিব লাগে।